লাইট হৈ গ'ল চেছ ঐ কোনে লগালি হা কোনে লগালি ঐ কি হ'ল দেখিছেনে মই ধনুকণক কেনেকৈ ঘা লগাই থৈ গুচি গ'ল কোনে লগালে চাগে বাৰু ধনু কণ शायद अपनी स्कूटी के बारे में बोल रही है ओ চেছ ओ मैडम ये जो सामने वाला गाड़ी है ना उसी ने ठोका है हाँ এই গাড়ীখন हाँ मैंने अपने आंखों से देखा वो पार्किंग करके আপুনি চিঞৰনে বাৰু এইখনে গাড়ী हाँ 100% খন কাৰ গাড়ী হয় আপোনাৰ গাড়ী নেকি মোৰ নহয় কাৰ গাড়ী মাতি আনো মাতকহে আজি এক গাড়ীখনকো থম ইয়াৰ মালিককো থম তই ফালি পেলাম চিনি পোৱা নাই মোৰ ধনুকণক কোনে কৰিলে চিনি পোৱা নাই মোৰ ধনুজনী আহিছে এখন কাৰ স্কুটি অলপ সাইড কৰি দিবচোন গাড়ীখন ওলাব লাগে এখন আপোনাৰ গাড়ী হয় হা লাজ লগা নাই মোৰ ধনুজনী গোটেই গা লগাই থৈ পেলাই আপুনি স্কুটি সাইড কৰিবলৈ ক'বলৈ আহিছে এইটো মই ভাঙা নাই নহয় कितना झूठ बोलता है मैंने अपने आंखों से देखा आपने ठोका है আপোনাৰ লাগি গৈছে কোনে লাইচেন্স দিলে গাড়ী চলাবলৈ লাগি গৈছে চাগে আপোনাৰ গাড়ীখন বেয়া জেগাত পাৰ্কিং আছিলে পাৰ্কিং ইয়াত টু হুইলাৰ পাৰ্কিং ইয়াত কৰে মই ইয়াতে পাৰ্কিং কৰিম আপোনাৰ গাড়ীখন অলপ ইফালে পাৰ্ক কৰিব লাগিছে না কেলে কৰিবি কি কথা কয় লাইসেন্স আছে लाइसेंस किसने दिया आपको हाँ আছে ন লাইচেন্সটো কি কথা सही আহিছে से पार्किंग करने नहीं आता गाड़ी গাড়ীখন উল্টা পুল্টা পাৰ্কিং আছিলে বুলিহে লাগিলে আৰু গাড়ীখন সাইড কৰি দিয়ক মোৰ যাব দেৰি হৈ আছে মই চাই নকওঁ মোক পইচা লাগিব ইমান গৰমত মই ৰাখিছোঁ মোৰ কিমান লাগে এইটো ধনুকণক খুব বেছি 100 বা 200 টকা হয় মই দি আছো 10,000 লাগিব 200 টকা মই পেট্ৰলে টকা লাগে আপোনাক 10,000 লাগিব মই কি বুৰ্বক নেকি মই নাজানো নেকি এই এখন হেডলাইট ভাঙোতে মাত্ৰ 10,000 টকা লাগে আপোনাক কথা শুন চাওক খুব বেছি এইটো 200 টকা হয় মই 2 টকা দি আছো ৰাখি লওক 200 টকা মোৰ ধুৱে পেট্ৰলে দেখাই দেলি মোক 10,000 লাগিব মই নহলে স্কুটি চাইন নকৰো এইখন লগাৰ কাৰণে ইমান বেছি 10,000 টকা নলয় আৰু নাই, 10,000 এলে বেছি কৈছে দেই নাই 10,000 লাগিব মই কৰপৰা দিম মোৰ তাত ইমান পইচা নাই নহয় এতিয়া কোৱালিয়ে নাজানো সেইটো লগোৱাৰ আগত ভাবিব লাগিছিলে ঠিক আছে মই 1000 টকা দি আছো ৰাখি লওক 1000 মই নেমানো আৰে মোৰ তাত 1000 টকা আছে আৰু তাতকৈ বেছি মই টকা দিব নোৱাৰো মই নেজানো क्या गूगल पे नहीं है एटीएम नहीं है क्या आपके पास আৰে গুগল পে এটিএম থাকিলে কি মই দি দিম নেকি এটা কাম কৰক গেৰেজত লৈ বলক আৰু তাতে যি খৰচা লাগে মই দিম বলক মই একো ফালতু সময় নাই গেৰেজ যাবলৈ মোৰ মিটিং এখন আছে গেৰেজত গ'লে আপুনি বেছি পইচা ভৰিব লাগিব গতিকে এটা কাম কৰক ইয়াতে চেটেল কৰক আপুনি কোন হয় আপুনি তেতিয়াবা মাত মাতি আছে পাব্লিকত কিবা এটা অন্যায় হোৱা দেখিলে মই মাত মাতিমেই আৰে কি কৰা যায় স্যাৰ আপুনি সোনকালে কিবা এটা কৰক আমাৰ মিটিঙত দেৰি হৈ যাব নহ'লে আচ্ছা ঠিক আছে এটা কাম কৰক মই 5000 টকা দি আছো মই তাতকৈ 1 টকা বেছি দিব নোৱাৰো বলক এটিএম ইয়াতে ওচৰত এটিএম ক'ত আছে यही सामने है चलिए मैं दिखाता हूँ ঠিক আছে আহক মোৰ পইচাটো এই দি আছো আহক না অঁ এক্সকিউজ মি ছাৰ মই মানে ইণ্টাৰভিউ দিবলৈ আহিছিলোঁ এইখন মোৰ ৰেজিউমি আপুনি ময়ো ইণ্টাৰভিউ দিবলৈ আহিছোঁ এই জাষ্ট ইণ্টাৰভিউ দিছোঁ মই ছাৰ ৱাছৰুমলৈ গৈছে মানে আচলতে ছাৰ বহুত ষ্ট্ৰিক্ট হয় আৰু ছাৰক যদি চকুত হৈ কোৱা তেনেহ'লে ছাৰে বহুত খং কৰে মানে সেই সময়টোত তুমি চকুত হৈ নকবা আৰু মইতো একজেক্টলি সেইখিনি যিখিনি মোক সুধিছে মই সেইখিনিয়ে উত্তৰ দিছোঁ কিন্তু ডাইৰেক্টলি কৈ দিছে যে তুমি চাকৰি নোপোৱা কি ভুল কৰিলোঁ মই নিজেই নাজানো কিন্তু মানুহজন বম ষ্ট্ৰিক্ট নি ষ্ট্ৰিক্টটো হয় আৰু মোৰতো আশাই নাই মই চাকৰি পোৱা তুমি ভালকৈ দিবা ভাল ছাৰৰ চকুলে নাচাবা কিন্তু ছাৰৰ দেই ছাৰ আহিছে চাগে ছাৰ আহিছে মজা অল দ্য বেষ্ট বহি থাকো হয়নে অঁ বহি লোৱা অল দ্য বেষ্ট ভালকৈ দিবা থেংক ইউ হে প্ৰভু চাবা আৰু আজি কৃষ্ণ কৃষ্ণ এনেই দেৰি হ'ল আজি চেছ আহিছে নেকি বাৰু আহিছে কৃষ্ণ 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 হেল্ল' ছাৰ গুড আফটাৰনুন ছাৰ চৰি ছাৰ অলপমান লেট হৈ গ'ল মানে মোৰ স্কুটিখনৰ এক্সিডেণ্ট হ'ল ইমান ফাল্টু মানুহ লগ পাওঁ জানেনে এইবিলাক মানুহক যে কোনে পাৰ্মিশ্যন দিয়ে নহয় আৰু কোনে লাইচেঞ্চ দিয়ে নহয় ৰাস্তাত গাড়ী চলাবলৈ মোৰ পাৰ্ক গাড়ীখন খুন্দিয়াই দিলেগে জানেনে একদম মৰিয়াই মাৰিবলৈ মন গৈছিলে মোৰ যদি আজি লেট নহ'লেহেঁতেন নহয় পুলিচ মাতি পাব্লিক গোটাই পেলাই ধুলাই দিলোহেঁতেন চিনি পোৱা নাই মোক এনিৱে ছাৰ আপোনাৰনো কিয় মুডটো অফ কৰোঁ চৰি ছাৰ সেইকাৰণে লেট হ'ল বেয়া নাপাব দেই হয় নেকি আপুনি ইয়াত কি কৰি আছে মই এটাই কাম কৰোঁ চাওক আপুনি য'তেই কাম নকৰক কিয় মোৰ ইয়াত আপোনাৰ লগত কাজিয়া কৰিবলৈ সময় নাই বছক মাতক মোৰ ইণ্টাৰভিউ আছে বছ ক'ত তোমাৰ সন্মুখতে আছে মানে আপুনি বছ নেকি হয় তুমি ঠিক জেগাতে আহিছা বহা বহা চাও দিয়া ক'ত যে ফচিলোঁ নহয় ছাৰ
অথনি যে মানে এক্সিডেণ্টটো নাই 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 হ'ব হ'ব বুজিবলৈ বাকী নাই মোৰ মানে স্কুটিখন বৰ মৰমৰ গম পাইছোঁ দিয়া ধুনু হয় দিয়া তাই কিবা এটা হোৱা দেখিলে মোৰ বুকুখন চেৰেংকে মাৰে মানে অ' হয় নেকি তুমি আগতে ক'তো কাম কৰা নাই ন নাই ছাৰ তোমাৰ এক্সপিৰিয়েঞ্চো নাই নাই ছাৰ বঢ়িয়া ৰাস্তাত কাজিয়া কৰিলে পইচা আহিয়ে যায় ছাৰ আপুনি সেই কথাটো ধৰি নাথাকিব দেই ঠিক আছে হ'ব মই তোমাৰ পিছত চাই ল'ম ছাৰ তেনেকুৱা নকৰিব ছাৰ মই আপোনাৰ ভৰিত ৰৈ যাওঁ আপুনি তুমি এইবিলাক কি কৰি আছা এইবিলাক নকৰিবা মোৰ এখন অফিচ হয় এইটো কি পাবা আৰে নহয় চাকৰি দিম মই চাকৰি দিম মই চব জেগা তুমি মাছৰ বজাৰ বনাই দিয়া আপুনি মোক 5,000 টকা দিছিলে মোক পইচা নালাগে তুমি নিজৰ লগত দেখা আৰু অটো লৈ যোৱা মই তোমাক চাকৰি দিম মই তোমাৰ কাৰণে পোষ্ট খালি ৰাখিম তোমাক মই চাকৰি দিমেই মই দিমেই চাকৰি আপুনি অকণমান বুজকচোন অথনি কথাটোৰ কাৰণে চৰি হ'ব তুমি যোৱাচোন মোৰ কাৰণে পানী লৈ আহে অলপ অ'কে ছাৰ যোৱা হ'ব তোমাক মই মেইল কৰি দিম তুমি তেতিয়া আহি যাবা যোৱা যোৱা চোৱা আৰু এইবিলাক নকৰিবা আৰে নকৰিবা মোৰ ইজ্জতটো যাব আৰু মোৰ কি ইজ্জত থাকিব দিম তোমাক চাকৰি দিম বাবা দিম তোমাক চাকৰি দিম যোৱা তুমি এতিয়া যোৱা তুমি নালাগে আহিবা তুমি আহিবা মোক মেইল কৰি আহিবা ফোনো নকৰিবা তুমি দেই মেইল কৰি আহিবা এতিয়া যোৱা তুমি চাম বাপৰে কি হে ছাৰ পানী এই কি কেনেকৈ মাতাহে তোমালোকে নেক্সট টাইম এইজনীক ইয়াত সোমাব নিদিবা এই অফিচৰ বাহিৰ কৰি দিবা ছাৰ চৰি ছাৰ মই নেক্সট টাইম তাইক চাম আৰু নেক্সট টাইম আহিব নিদিবা নহ'লে তোমালোকক ওলাই দিম চাকৰিৰ পৰা